নমস্কাৰ মেনিফেষ্ট লাৰ্ণিং চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ আজিৰে চেচনটোত কেইটামান গুৰুত্বপূৰ্ণ জেনেৰেল নলেজ আলোচনা কৰিম যিবোৰ আপোনালোকৰ আগন্তুক অসম পুলিচ ছাব ইনস্পেক্টৰ এ বি ইউ পি কনষ্টেবল নাইবা আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট বা অন্যান্য যিকোনো ধৰণৰ ষ্টেট গভমেণ্টৰ এক্সামৰ কাৰণে সহায়ক হ'ব এই কুৱেশ্যনসমূহ অলৰেডি বিভিন্ন ধৰণৰ কম্পিটেটিভ এক্সামত অহা দেখা গৈছে গতিকে এই কুৱেশ্যনবোৰ ইম্পৰ্টেণ্ট হয় যদি কিবা সুধিব লগা থাকে তেন্তে মোৰ ইনষ্টাগ্ৰাম আইডি মোৰ ডেছক্ৰিপশ্যনত দি দিছোঁ তাত গৈ মোক ফ'ল' কৰিব পাৰে বা ইণ্ডিভিজুৱেলি মেছেজো কৰিব পাৰে আৰু কমেণ্ট বক্সত কমেণ্ট কৰিও সুধিব পাৰে গতিকে আজি ডিচকাশ্বনটো আৰম্ভ কৰোঁ বলক নেম দ্য ফাৰ্ষ্ট গভৰ্ণৰ অফ আছাম অসমৰ প্ৰথমগৰাকী ৰাজ্যপাল কোন আছিল সেইটো সুধিছে অপশ্যন এ বিমলা প্ৰসাদ চলিহা অপশ্যন বি গোপীনাথ বৰদলৈ অপশ্যন চি ছাৰ আকবৰ হায়দ্ৰী অপশ্যন বি মীৰা শৰ্মা গতিকে অসমৰ প্ৰথমগৰাকী গৱৰ্ণৰ কোনো আছিল সেইটো ইম্পৰ্টেণ্ট হয় গতিকে এইটো হ'ব অপশ্যন নম্বৰ চি যি যি আছে ছাৰ আকবৰ হায়দৰি ছাৰ আকবৰ হাইদৰী আছিল অসমৰ প্ৰথমগৰাকী গৱৰ্ণৰ বা ৰাজ্যপাল পৰৱৰ্তী কুৱেশ্যন আগবাঢ়িছোঁ ইন হুইটছ ডেট আছাম দিৱস ইজ চেলিব্ৰেটেড কোনটো তাৰিখে অসমত অসম দিৱস পালন কৰা হয় সেইটো সুধিছে অপশ্যন এ ফিফ মাৰ্চ অপশ্যন বি দি আছে ছেকেণ্ড অক্টোবৰ অপশ্যন চি দি আছে টুৱেল্থ মাৰ্চ আৰু অপশ্যন ডি দি আছে ছেকেণ্ড ডিচেম্বৰ গতিকে অসম দিৱস কোন তাৰিখে পালন কৰা হয় অপশ্যন ডিট যিটো দি আছে ছেকেণ্ড ডিচেম্বৰ দুই ডিচেম্বৰ তাৰিখে আমাৰ অসমত অসম দিৱস পালন কৰা হয় এই অসম দিৱসৰ উপৰিও সেই দুই ডিচেম্বৰত চুকাফা দিৱসো পালন কৰা হয় গতিকে দুয়োটা বস্তু মনত ৰাখিব পৰৱৰ্তী কুৱেশ্যনলৈ আগবাঢ়িছোঁ হু ৱাজ দ্য ফাৰ্ষ্ট আছামিজ প্ৰেছিডেণ্ট ইন ইণ্ডিয়া ভাৰতৰ ৰাজ্য ৰাষ্ট্ৰপতি হ'বৰ পৰা প্ৰথমগৰাকী অসমীয়া কোন আছিল সেইটো উঠিছে অৰ্থাৎ কোনগৰাকী অসমীয়াই পূৰ্বথমবাৰৰ বাবে ভাৰতৰ ৰাষ্ট্ৰপতি পদটোত বহিব পাৰিছিল অপশ্যন চাৰিটা দি আছে অপশ্যন এ ফৰুদ্দিন আলী আহমেদ অপশ্যন বি ছাৰ আকবৰ হায়দ্ৰি অপশ্যন চি দি আছে জাকিৰ হুছেইন আৰু অপশ্যন ডি দি আছে ভি ভি গিৰি গতিকে অপশ্যন এ যিটো দি আছে ফকৰুদ্দিন আলি আহমেদ এই ফকৰুদ্দিন আলি আহমেদে আছিল প্ৰথমগৰাকী অসমীয়া যিয়ে ভাৰতৰ ৰাষ্ট্ৰপতি হ'বলৈ সক্ষম হৈছিল গতিকে এইটো মনত ৰাখিব পৰৱৰ্তী কুৱেশ্যন আগবাঢ়িছোঁ হু ইজ দ্য ফাৰ্ষ্ট আছামিজ জাষ্টিছ ইন ছুপ্ৰিম কোৰ্ট অৱ ইণ্ডিয়া ভাৰতবৰ্ষৰ উচ্চতম ন্যায়ালয়ৰ জাষ্টিছ হ'ব পৰা প্ৰথমগৰাকী অসমীয়া কোন আছিল সেইটো হৈছে অৰ্থাৎ ন্যায়াধীশ অপশ্যন এ হৰিৰাম ডেকা অপশ্যন বি পাৰ্বতী কুমাৰ গোস্বামী অপশ্যন চি মীৰা শৰ্মা আৰু অপশ্যন ডি আছে আনৱাৰা টাইমৰ গতিকে অপশ্যন চাৰিটাৰ ভিতৰত কোনগৰাকী প্ৰথম অসমীয়া আছিল যিয়ে ভাৰতৰ উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশ হ'বলৈ সক্ষম হৈছিল গতিকে সুন্দৰ উত্তৰ অপশ্যন নম্বৰ বি যদি আছে পাৰ্বতী কুমাৰ গোস্বামী তেখেতে প্ৰথমগৰাকী অসমীয়া আছিল দানবীৰ টাইটেল ৱাজ গিভেন টু হুইটছ আছামিজি প্লেণ্টাৰ দানবীৰ উপৰিটো কোনজন অসমীয়া চাহ ৰোপণকাৰীক দিয়া আছিল অৰ্থাৎ চাহৰ খেতি কৰা কোনগৰাকী ব্যক্তিক এই দানবীৰ উপাধিটিৰে সন্মানিত কৰা হৈছিল সেইটো সুধিছে অপশ্যন এ মণিৰাম দেৱান অপশ্যন বি ভোলাৰাম বৰুৱা অপশ্যন চি জগন্নাথ বৰুৱা অপশ্যন ডিত দি আছে ৰাধাকান্ত সন্দিকৈ গতিকে ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ ডিত যিটো দি আছে ৰাধাকান্ত সন্দিকৈ এই ৰাধাকান্ত সন্দিকৈ চাহ খেতিয়কক এই দানবীৰ উপাধিৰে নামাংকিত কৰা হৈছিল পৰৱৰ্তী কুৱেশ্যনলৈ আগবাঢ়িছোঁ নেম দ্য ফাৰ্ষ্ট আছামিছ ওমেন চিফ মিনিষ্টাৰ অফ আছাম অসমৰ প্ৰথমগৰাকী মহিলা মুখ্যমন্ত্ৰী হ'বলৈ সক্ষম হোৱা ব্যক্তিগৰাকীয়ে কোন আছিল সেইটো সুধিছে অপশ্যন এ মীৰা শৰ্মা অপশ্যন বি নলিনীৱালা দেৱী অপশ্যন চি অম্বিকাগিৰি ৰায়চৌধুৰী আৰু অপশ্যন ডি চি আনোৱাৰ টাইমুৰ এই মই বিভিন্ন ধৰণৰ এম চি কিউসমূহ ইণ্ডিয়ান হিষ্ট্ৰীয়ে হওক বা আছাম হিষ্ট্ৰীয়ে হওক বা পলিটিয়ে হওক তেনেকুৱা বিভিন্ন ধৰণৰ এম চিকিউসমূহ মই মোৰ ইনষ্টাগ্ৰামত কুইজ দি দিওঁ তাত আপোনালোকে কৈ এটেম্ট কৰিব পাৰে গতিকে আপোনালোকৰ সেই তাতেও কুৱেশ্যনবোৰ জানিব পাৰে বা এনেকৈ ভিডিঅ' চাই লও জানিব পাৰে গতিকে আপোনালোকে সেই মোক কুইচসমূহ পাবৰ কাৰণে মোক ইনষ্টাগ্ৰাম আদি ফ'ল' কৰিব ডেছক্ৰিপশ্যনত দি আছে তাত কুইচবোৰ এটেম্প কৰিও আপোনালোকে বিভিন্ন ধৰণৰ কুৱেশ্যনসমূহৰ আনচাৰ জানিব পাৰিব গতিকে ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ ডি যি যদি আছে আনোৱাৰা টাইমৰ এই আনোৱাৰা টাইমোৰে প্ৰথমগৰাকী অসমীয়া মহিলা চিফ মিনিষ্টাৰ আছিল নেক্সট ফৰ হুইটছ শৰ্থেবাৰী ইজ ফেমাছ কিহৰ কাৰণে সৰ্থেবাৰী ফেমাছ সেইটো সুধিছে অপশ্যন এ চিল্ক ইণ্ডাষ্ট্ৰী অপশ্যন বি বেল মেটেল ইণ্ডাষ্ট্ৰি অপশ্যন চি আইভৰি ইণ্ডাষ্ট্ৰী আৰু অপশ্যন ডি আছে টেক্সটাইল ইণ্ডাষ্ট্ৰী গতিকে সৰ্থেবাৰী কিহৰ কাৰণে বিখ্যাত আমি সেইটো সকলোৱে জানো গতিকে এইটো মই আপোনালোকক এন্সাৰ নিদিওঁ এইটো বস্তু আপোনালোকে মোক কমেণ্ট কৰি কমেণ্ট বক্সত জনাই দিব যে সৰ্থেবাৰী কিহৰ কাৰণে বিখ্যাত পৰৱৰ্তী কুৱেশ্যন আগবাঢ়িছোঁ নেম দ্য ফাৰ্ষ্ট টি প্লেণ্টাৰ অফ আছাম অসমৰ প্ৰথমগৰাকী চাহ ৰোপণকাৰীৰ নাম সুধিছে অৰ্থাৎ আমাৰ অসমত কোনে প্ৰথমে চাহ খেতি আৰম্ভ কৰিছিল সেইটো সুধিছে অপশ্যন এ মণিৰাম দেৱান অপশ্যন বি মমাই তামুলী বৰবৰুৱা অপশ্যন চি আটন বুঢ়াগোৱাই আৰু অপশ্যন ডি আছে ৰবাৰ্ট স্কট গতিকে আমাৰ অসমত অপশ্যন নম্বৰ এই যদি আছে মণিৰাম দেৱান এই মণিৰাম দেৱানে অসমত আমাৰ চাহ বাগিচা অৰ্থাৎ চাহ খেতিৰ প্ৰথম আৰম্ভণি কৰিছিল পৰৱৰ্তী কুৱেশ্যনলৈ আগবাঢ়িছোঁ হু ৰোড দা বুক দেশৰ কথা দেশৰ কথা নামৰ গ্ৰন্থখন কোনে লিখিছিল সেইটো সুধিছে অপশ্যন চাৰিটা দি আছে অপশ্যন এ ৰাজেন্দ্ৰ প্ৰসাদ অপশ্যন বি নিৱাৰণ চন্দ্ৰ আৰু অপশ্যন চি মুৰলী মোহন প্ৰসাদ আৰু অপশ্যন ডিত আছে শ্বাকৰাম গণেশ ফুকন গতিকে দেশৰ কথা নামৰ পুথিখন কোনে ৰচনা কৰিছিল অপশ্যন ডিত যিটো দি আছে শ্বাকৰাম গণেশ ফুকন এই শ্বাকৰাম গণেশ ফুকনে এই দেশৰ কথা নামৰ পুথিখন ৰচনা কৰিছিল পৰৱৰ্তী কুৱেশ্যনলৈ আগবাঢ়িছোঁ ইন হুইচ ইয়াৰ গুৱাহাটী টি অপশ্যন ৱাজ এষ্টাব্লিছড গুৱাহাটীৰ চাহ নিলাম কেন্দ্ৰটো কিমান চনত স্থাপন হৈছিলে সেইটো সুধিছে গতিকে এই চাহ নিলাম কেন্দ্ৰটোৰ পৰাই আমাৰ অসমৰ চাহ বিভিন্ন ধৰণৰ দেশ বিদেশলৈ মানে বিক্ৰী কৰা হয় ইম্পৰ্ট এক্সপৰ্ট ইয়াৰ পৰা হয় গতিকে এই গুৱাহাটী টি অপশ্যন চেণ্টাৰটো কিমান চনত এষ্টাব্লিছ হৈছে সেইটো সুধিছে এইটো কুৱেশ্যন বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামত ৰিপিট হোৱা দেখা গৈছে ইম্প'ৰ্টেণ্ট হয় অপচন এ নাইনটিন হাণ্ড্ৰেড ছিক্সটি অপশ্যন বি নাইণ্টি হাণ্ড্ৰেড ছেভেণ্টি অপশ্যন চি নাইনটি হাণ্ড্ৰেড ছেভেণ্টি ওৱান আৰু অপশ্যন দি আছে নাইণ্টিন হাণ্ড্ৰেড ছিক্সটি টু গতিকে ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ বিজ যিটো দি আছে নাইণ্টিন হাণ্ড্ৰেড ছেভেণ্টি এই ঊনৈছশ সত্তৰ চনত গুৱাহাটী টি এক্স অকশ্যন চেণ্টাৰ এষ্টাব্লিছ হৈছিল পৰৱৰ্তী কুৱেশ্যনলৈ আগবাঢ়িছোঁ দ্য নৱগ্ৰহ টেম্পল অফ গুৱাহাটী ইজ চিটুৱেটেড অন দ্য ক্ৰেছ অফ হুইটছ হিল কোনটো পাহাৰৰ শিখৰত গুৱাহাটীৰ নৱগ্ৰহ মন্দিৰটো অৱস্থিত অৰ্থাৎ আমাৰ গুৱাহাটীত যিটো নৱগ্ৰহ মন্দিৰ আছে সেইটো কোনটো পাহাৰত আছে সেইটো সুধিছে অপশ্যন হৈছে চিত্ৰাচল হিল অপশ্যন বি নীলাচল হিল অপশ্যন চি দেৱানগিৰি হিল আৰু অপশ্যন দিছে ভাসমাচল হিল গতিকে ক্ষুদ্ৰত্ব আৰু অপশ্যন নম্বৰ এ যিটো দি আছে চিত্ৰাচল শিল এই চিত্ৰাচল শিলত নৱগ্ৰহ মন্দিৰটো আছে আৰু কামাখ্যা মন্দিৰ আছে নীলাচল পাহাৰত তাৰপিছত ভচমাচল হিলত আছে আমাৰ যিটো উমানন্দ টেম্পল আছে সেই উমানন্দ টেম্পুলটো ভষমাচল পাহাৰত আছে আৰু দেৱানগিৰি হিলৰ ওপৰত আমাৰ যিটো মডৰ্ণ কামদেৱ মন্দিৰ আছে বা এটা চাৰিআলিত এই মডৰ্ণ কামদেৱ মন্দিৰটোৱে দেৱানগিৰি শিলত অৱস্থিত পৰৱৰ্তী কুৱেশ্যনলৈ আগবাঢ়িছোঁ নেমদা স্মলেষ্ট নেশ্যনেল পাৰ্ক অফ আছাম অসমৰ আটাইতকৈ ক্ষুদ্ৰতম ৰাষ্ট্ৰীয় উদ্যান কোনখন সেইটো সুধিছে অপশ্যন চাৰিটা দি আছে অপচন এ কাজিৰঙা নেশ্যনেল পাৰ্ক অপশ্যন বি ওৰাং নেশ্যনেল পাৰ্ক অপশ্যন চি ডিং পাটকাই নেশ্যনেল পাৰ্ক আৰু অপশ্যন ডি দি আছে ৰায়মৰা নেশ্যনেল পাৰ্ক গতিকে আমাৰ ইয়াৰ এই অসমত সাতখন নেশ্যনেল পাৰ্ক হ'ল এই সাতখন নেশ্যনেল পাৰ্কৰ লেটেষ্ট কোনখন হয় সেইটো মোক কমেণ্ট বক্সত আপোনালোকে মোক কমেণ্ট কৰি জনাই দিব কুৰিয়াৰ ক্ষুদ্ৰ উত্তৰ বাচনাৰ বীজ যিটো দি আছে ওৰাং নেশ্যনেল পাৰ্ক এই ওৰাং নেশ্যনেল পাৰ্কখন হৈছে আটাইতকৈ ক্ষুদ্ৰতম নেশ্যনেল পাৰ্ক আৰু আমাৰ এই সাতখন নেশ্যনেল পাৰ্কৰ ভিতৰত কাজিৰঙা নেশ্যনেল পাৰ্ক আৰু মানস নেশ্যনেল পাৰ্কক ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে ডিক্লেয়াৰ কৰা হৈছিল নাইনটিন হাণ্ড্ৰেড এইট্টি ফাইভত সেইটো মনত ৰাখিব সুধিব পাৰে যে হেৰিটেজ চাইটত অন্তৰ্ভুক্ত হোৱা অসমৰ কোন দুটা ঠাই আছে সেনেকৈ সুধিব পাৰে গতিকে কাজিৰঙা নেশ্যনেল পাৰ্ক আৰু মানস নেশ্যনেল পাৰ্ক চৰাইদেউ মৈদামক হয়তো ডিক্লেয়াৰ কৰিব পিছলৈকে হেৰিটেজ ছাইড হিচাপে কিন্তু বৰ্তমানলৈ তাক অফিচিয়েলি ঘোষণা কৰা হোৱা নাই পৰৱৰ্তী কুৱেশ্যনলৈ আগবাঢ়িছোঁ হু ডিৰেক্টেড দ্য আছামিছ ফিল্ম শকুন্তলা এই শকুন্তলা নামৰ ছবিখন কোনে পৰিচালনা কৰিছিলে সেইটো সুধিছিল অপশ্যন এ ভবেন্দ্ৰনাথ শইকীয়া অপশ্যন বি ডক্তৰ ভূপেন হাজৰিকা অপশ্যন চি চন্দ্ৰ কুমাৰ আগৰৱালা আৰু অপশ্যন ডি আছে বিদ্যুৎ চক্ৰৱৰ্তী গতিকে শকুন্তলৰ নামত এই বোলছবিখন ভূপেন হাজৰিকাই পৰিচালনা কৰিছিল গতিকে অপশ্যন বি যিটো আছে ডক্টৰ ভূপেন হাজৰিকা সেইটো হ'ব ইয়াৰ শুদ্ধ উত্তৰ পৰৱৰ্তী কুৱেশ্যনলৈ আগবাঢ়িছোঁ ইন বাংলাদেশ বৰাক ৰিভাৰ ইজ অলছ' ননেছ বৰাক ৰিভাৰক এই বাংলাদেশত কি নামেৰে জনাজ সেইটো সুধিছে অপশ্যন চাৰিটা দি আছে অপশ্যন এ পদ্মা অপশ্যন বি যমুনা অপশ্যন চি চুৰমা আৰু অপশ্যন দি আছে গংগা গতিকে আমাৰ যিটো ব্ৰহ্মপুত্ৰ নদী আছে সেই ব্ৰহ্মপুত্ৰ নদীটোক আমাৰ অসমত বা ভাৰতবৰ্ষত তাক ব্ৰহ্মপুত্ৰ বুলি জনা যায় তাক আকৌ যেতিয়া তিব্বতত থাকিব তাক ইয়াৰলং চাংপুৰ বুলি জনা যায় তাৰপিছত যেতিয়া ইটো ব্ৰহ্মপুত্ৰ নদীয়ে বাংলাদেশত এণ্টাৰ কৰিব তাক যমুনা বুলি জনা যায় ঠিক তেনেকৈ আমাৰ যিটো গংগা নদী আছে ভাৰতৰ সেই গংগা নদীটোক আকৌ বাংলাদেশত গৈ পদ্মা নামেৰে জনা যায় ঠিক তেনেকৈ বৰাক ৰিবাৰটো আছে বৰাক ৰিবাৰটো যেতিয়া বাংলাদেশত সোমাব তাক কি নামেৰে জনা যায় চুৰমা নামেৰে জনা যায় গতিকে অপশ্যন চি যিটো দি আছে চুৰমা সেইটো বিশুদ্ধ উত্তৰ আকৌ এই পদ্মা আৰু যমুনা অৰ্থাৎ ব্ৰহ্মপুত্ৰ আৰু গংগা নদীৰ লগত এই বৰাক ৰিবাৰটো জইন হয় মেঘনা নাম ল'ব এই মেঘনা নাম লৈ ৱে অফ বেংগলত সিহঁতৰ ধাৰাটো মানে খতম কৰিব অৰ্থাৎ ৱে অফ বেংগলত সিহঁতে পৰিব গতিকে ভিডিঅ'টো এইখিনি আছিল যদি ভাল লাগিছিল লাইক কৰিব শ্বেয়াৰ কৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব গতিকে পৰৱৰ্তী ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ ইমানেই